99জন নলবাৰী ৰাস মহোৎসৱৰ প্ৰস্তুতি তুংগত ঐতিহ্যমণ্ডিত শ্ৰী শ্ৰী হৰি মন্দিৰৰ বাকৰিত নিৰৱচ্ছিন্নভাৱে অনুষ্ঠিত হৈ অহা ৰাস মহোৎসৱ এইবেলি 99তম বৰ্ষত ভৰি দিলে। মহামাৰী কোভিড পৰিস্থিতিৰ বাবে যোৱা দুটা বৰ্ষত ৰাস মহোৎসৱ অনুষ্ঠিতীয়াকৈ আয়োজন কৰা হৈছিল, যদিও এইবাৰ জাকজমকতাৰে শ্ৰী শ্ৰী হৰি মন্দিৰৰ বাকৰিত ৰাস মহোৎসৱৰ আয়োজন কৰা হৈছে। ইতিমধ্যে প্ৰস্তুতি তুংগত উঠিছে। চিত্ৰ শিল্পী কলা কুশলীকে ধৰি সহকৰ্মীয়ে বৰ্তমানলৈকে কাম কৰি আছে। বিভিন্ন ধৰণৰ আকৰ্ষণীয় দৃশ্য এইবাৰ নলবাৰী ৰাস মহোৎসৱত ৰাইজে দেখিবলৈ পাব বুলি ৰাস মহোৎসৱ পৰিচালনা সমিতিৰ বিষয়ববীয়াই জানিবলৈ দিছে। ইফালে এইবাৰ ৰাস মহোৎসৱ পৰিচালনা সমিতিৰ সভাপতিৰ দায়িত্বত আছে নলবাৰীৰ স্থানীয় বিধায়ক তথা অসম চৰকাৰৰ মন্ত্ৰী জয়ন্ত মল্ল বৰুৱা, যাৰ বাবে এইবাৰ ৰাস মহোৎসৱ অধিক আকৰ্ষণীয় হ'ব বুলি নলবাৰী ৰাইজে অনুমান কৰিছে। উল্লেখযোগ্য যে ৰাস মহোৎসৱৰ সভাপতি মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাৰ নেতৃত্বত বিভিন্ন উপসমিতিয়ে নিজৰ নিজৰ দায়িত্বত থকা কাম পূৰ্ণগতিত আগবঢ়াইছে। অসমৰ ৰাসশাৰী কেইবাখনো ভ্ৰাম্যমান থিয়েটাৰে নাট প্ৰদৰ্শন কৰিব। এইপিনে বিভিন্ন সাংস্কৃতিক অনুষ্ঠান ৰাইজে উপভোগ কৰিবলৈ পাব। আনহাতে ৰং বিৰঙৰ বিভিন্ন কাৰ্যৰ মৃন্ময় মূৰ্তি আৰু আকৰ্ষণীয় মনোমোহা বিভিন্ন দৃশ্য এইবেলি নলবাৰী ৰাস মহোৎসৱত ৰাইজে প্ৰত্যক্ষ কৰিব। তাৎপৰ্যপূৰ্ণ যে ইতিমধ্যে সকলোবোৰ কামৰ প্ৰস্তুতি সম্পন্ন হোৱাৰ দিশত ৰাস মহোৎসৱ প্ৰস্তুতি সম্পৰ্কত কি ক'ব? প্ৰস্তুতি আমাৰ এতিয়া 90% সম্পূৰ্ণ হৈ উঠিছে। আমি চাৰিওফালে সাংস্কৃতিক কাৰ্যসূচী কৰাৰ কাৰণে এই মূল মঞ্চ আমাৰ ৰেডি হৈছে আৰু 7-19 তাৰিখলৈ বিৰামহীনভাৱে সাংস্কৃতিক কাৰ্যসূচীবিলাক চলি থাকিব আৰু এইবেলি আমাৰ মৃন্ময় মূৰ্তি ৰাস আমাৰ এইবাৰ জীৱন্ত ৰাসৰ লগত সম্পৰ্ক হৈছে। আমাৰ 8 দিন ধৰি 8 নিশা আমাৰ জীৱন্ত ৰাস ইয়াত উপভোগ কৰিব পাৰিব সকলো ৰাইজে। তাৰোপৰি আমাৰ লগতে এইফালে আমাৰ মূল মণ্ডপত আধ্যাত্মিক চিন্তা চৰ্চাৰ খোৰাক পাব। লগতে আমাৰ এইখন এই হৰি মন্দিৰৰ চৌহদতে আমাৰ বৌদ্ধিক সমাজৰ কাৰণেও আমি অসম প্ৰকাশন পৰিষদৰ তৰফৰ পৰা হৰি মন্দিৰৰ সহযোগত আমি হেৰি পাতিছোঁ, গ্ৰন্থমেলা পাতিছোঁ। গতিকে এই সকলো মানুহে গ্ৰন্থমেলাত গৈ ন চিন্তাৰ গ্ৰন্থসমূহ পাব। গতিকে গ্ৰন্থপ্ৰেমীসকলেও নিশ্চয় আনন্দ পাব। তাৰোপৰি নলবাৰী ৰাস মহোৎসৱ হৈছে ভ্ৰাম্যমানৰ অঘোষিত মহোৎসৱ। এইবেলি অঘোষিত নহয়, ঘোষণাই কৰা হৈছে যে ৰাস মহোৎসৱত যিবিলাক থিয়েটাৰ দলে আহিব তেওঁলোকক আমি বেষ্ট নাট্যদল, বেষ্ট এক্টৰ, বেষ্ট এক্ট্ৰেছ এইবিলাক আমি ধনেৰে তেওঁলোকক হেৰি কৰিম, আদৰণি জনাম। গতিকে সকলো ফালৰ পৰা আমাৰ প্ৰস্তুতি সম্পূৰ্ণ হৈছে। আমাৰ মীনা বজাৰৰ কাষত এইবাৰ এখন প্ৰথমবাৰৰ বাবে ট্ৰেড ফেয়াৰো আহিছে। ভাৰতবৰ্ষৰ বিভিন্ন ৰাজ্যৰ পৰা এই ট্ৰেড ফেয়াৰত অংশগ্ৰহণ কৰিব। গতিকে সকলো ৰাইজকে মই আমাৰ এই মানে নৱপ্ৰস্তুতিৰে আগবঢ়া আমাৰ ৰাস মহোৎসৱ উপভোগ কৰাৰ কাৰণে বিনম্ৰভাৱে অনুৰোধ জনাই মোৰ ক'বলগীয়া। 8 তাৰিখৰ পৰাই এইবেলি আমাৰ 89তম ৰাস মহোৎসৱ। আমাৰ স্থানীয় মন্ত্ৰী জয়ন্ত মল্ল বৰুৱাদেৱৰ সভাপতিত্বত আৰু মনোজ চৌধুৰী আৰু মদন মালকৰ কাৰ্যকৰী সভাপতি তেওঁলোকৰ নেতৃত্বত আমি 19খন উপসমিতিয়ে ইয়াত কাম কৰি আছোঁ। তাৰে ভিতৰত মোৰ দায়িত্বত আছে সম্পূৰ্ণ ৰভা মৃন্ময় মূৰ্তি স্থল আৰু ইয়াৰ ভিতৰত যিখিনি যাৱতীয় কাম, এই কামখিনি বৰ্তমান প্ৰায় প্ৰস্তুতি তুংগতে হৈছে। প্ৰায় 90% কাম আগবাঢ়ি গৈছে আৰু 2 দিনৰ ভিতৰত গোটেইখিনি সম্পূৰ্ণ হ'ব। আৰু জাক জমকতাৰে এইবাৰ বিশাল আয়োজন কৰা হৈছে শ্ৰী শ্ৰী হৰিমন্দিৰ প্ৰাংগণত। বিশেষকৈ মূল মণ্ডপ, মূল ৰভা আৰু আটক ধুনীয়াকৈ কৰা হৈছে আৰু 37টা মৃন্ময় মূৰ্তিৰ স্থলত বৰ্তমান মূৰ্তিৰ ডেকৰেশ্যনৰ কাম কৰি আছে, এইবিলাক সম্পূৰ্ণ হৈছে। আৰু ইতিমধ্যে বৃন্দাবন গাৰ্ডেন এখন বনোৱা হৈছে, সেইখন স্থানীয় শিল্পীৰ দ্বাৰা, তাৰো কাম প্ৰায় 90% চেজ হৈছে। এই দুদিনৰ ভিতৰত গোটেইখিনি কাম সম্পূৰ্ণ হ'ব। গতিকে মই নলবাৰীবাসী ৰাইজ তথা অসমৰ ৰাইজক আহ্বান জনাইছোঁ, এইবেলি যি ৰাস মহোৎসৱ 89তম আৰম্ভ হ'ব 7 তাৰিখৰ পৰাই, সকলো ৰাইজৰ সহায় সহযোগিতা মই শ্ৰদ্ধাৰে কামনা কৰিছোঁ। এইখিনি নলবাৰীৰ পৰা শংকৰ দাসৰ ৰিপৰ্ট, নিউজ নেষ্ট।